নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ আজি এক জুলাই আৰু আজিৰে পৰা দেশত কেইবাটাও নীতি নিয়ম সলনি কৰা হৈছে ইউ পি আইকে ধৰি এতিয়াৰে পৰা এ টি এম কাৰ্ডত নতুন নিয়ম লগতে গেছ চিলিণ্ডাৰ যি চিলিণ্ডাৰ এল পি জি গেছ চিলিণ্ডাৰ সেই সন্দৰ্ভতো সেই সন্দৰ্ভতো এতিয়া নতুন নিয়ম কিছু বান্ধি দিয়া হৈছে সবিশেষ লৈ আহিছোঁ এই মুহূৰ্তত আজি এক জুলাই আৰু আজিৰে পৰা দেশত বলবৎ হ'ব কেইবাটাও নতুন নিয়ম ৰন্ধন গেছৰ পৰা এ টি এমলৈকে আহিব পৰিৱৰ্তন নতুন পৰিৱৰ্তন আহিব এতিয়া বহুকেইটা নিয়মত সলনি হ'ব পাৰে ৰন্ধন গেছৰ মূল্য ৰন্ধন গেছৰ পৰা এ টি এমলৈকে অধিক পৰিৱৰ্তন হ'ব এতিয়া সকলো সলনি হ'ব পাৰে ৰন্ধন গেছৰ মূল্য এ টি এমৰ টকা উলিওৱাৰ ক্ষেত্ৰতো আহিব নতুন নিয়ম গুগল পে' ফোনপে'ৰ ক্ষেত্ৰতো সলনি হ'ব বহু নিয়ম গুগল পে' ফোনপে' ব্যৱহাৰকাৰীৰ বাবেও ডাঙৰ খবৰ কিয়নো এই ক্ষেত্ৰতো বহু নিয়ম আহি পৰিব ত্ৰিছ জুনৰ পৰা ইউ পি আই লেনদেনত সলনি হ'ব বহুকেইটা নিয়ম আৰু এন পি চি আইয়ে ঘোষণা কৰিছে বহুকেইটা নতুন নিয়ম এন পি চি আইয়ে ঘোষণা কৰিছে বহুতকেইটা নতুন নিয়ম এতিয়াৰে পৰা ধনৰ লেনদেনৰ সময়ত ধন লাভ কৰা একাউণ্টৰ গৰাকীৰ প্ৰকৃত নাম উপলব্ধ হ'ব আমি মুহূৰ্ত জনাই আছোঁ এটা বিশেষ খবৰ কিয়নো এতিয়াৰে পৰা কিছু নিয়ম সলনি কৰা হ'ব আৰু এইবাৰ নিয়ম সলনি কৰা হৈছে যিহেতু দেখিবলৈ পোৱা গৈছে এইবাৰ বিশেষ কিছু নিয়ম সলনি কৰা হৈছে এক জুলাই অৰ্থাৎ আজিৰে পৰা দেশত প্ৰযোজ্য হ'ল সাতটাকৈ নতুন নিয়ম ৰন্ধন গেছৰ পৰা এ টি এমলৈকে আহিব পৰিৱৰ্তন সলনি হ'ব পাৰে ৰন্ধন গেছৰ মূল্য এ টি এমৰ টকা ওলোৱাৰ ক্ষেত্ৰতো আহিব নতুন নিয়ম গুগল পে' ফোনপে'ৰ ক্ষেত্ৰতো সলনি হ'ব বহুকেইটা নিয়ম ত্ৰিছ জুনৰ পৰা ইউ পি আই লেনদেনত সলনি হ'ব বহুকেইটা নিয়ম ত্ৰিছ জুনৰ পৰা ইউ পি আই লেনদেনতো বহুকেইটা সলনি হৈছে নিয়ম আৰু এন পি চি আই ঘোষণা কৰিছে বহুকেইটা নতুন নিয়ম এতিয়াৰে পৰা ধনৰ লেনদেনৰ সময়ত ধন লাভ কৰা একাউণ্টৰ গৰাকীৰ প্ৰকৃত নাম উপলব্ধ হ'ব লেনদেনত হোৱা দুৰ্নীতি ৰোধৰ বাবেই অনা হৈছে এই নতুন নিয়ম ইয়াৰ পূৰ্বে ফোনত যি নাম যি নাম ছেভ আছিলে সেই ছেভ কৰি ৰখা হৈছিলে যি নাম সেই নামতেই দেখা পোৱা গৈছিল পে'মেণ্ট আৰু এতিয়াৰে পৰা কিন্তু ধন লাভ কৰা লোকজনৰ বেংক একাউণ্টত থকা নামহে দেখা পোৱা যাব ৰন্ধন গেছৰ দামৰ ক্ষেত্ৰতো আহিব কঠোৰ নিয়ম ৰন্ধন গেছৰ দাম নিৰ্ধাৰিত মূল্যতকৈ এটকাও বেছি ল'ব নোৱাৰিব ৰন্ধন গেছ বুকিং কৰাৰ পিছত মেছেজ আহিছেনে নাই নিশ্চিত কৰক চিলিণ্ডাৰ ডেলিভাৰী দিয়াৰ সময়ত আপুনি দিব লাগিব বি এ চি নম্বৰ ৰেলৰ তৎকালীন টিকট বুকিঙতো লাগিব অ' টি পি নতুনকৈ পেন কাৰ্ড আবেদনৰ ক্ষেত্ৰতো লাগিব আধাৰ কাৰ্ড আধাৰ কাৰ্ড নহ'লে নাপাব আপুনি পেন কাৰ্ড এয়া বহুকেইটা নিয়ম এতিয়া সলনি কৰা হৈছে আপুনি গুগল পে' বা আপুনি যিকোনো বস্তু যিকোনো ধৰণৰ আপুনি ইউ পি আই ব্যৱহাৰ কৰিলে আপুনি এতিয়া নতুন নিয়ম মানিব লাগিব আজি এক জুলাই আৰু এক জুলাইৰ পৰাই সলনি হৈছে এইসমূহ নিয়ম আৰু কেইবাটাও ক্ষেত্ৰত সাল সলনি কৰা হৈছে বহুতো নিয়ম এক জুলাই আৰু আজিৰে পৰা বহুকেইটা নিয়ম সলনি কৰা হৈছে দেশত প্ৰযোজ্য হ'ল সাতটাকৈ নতুন নিয়ম সাতটাকৈ নতুন নিয়ম আজিৰে পৰা প্ৰযোজ্য হৈছে ৰন্ধন গেছৰ পৰা এ টি এমলৈকে নতুন পৰিৱৰ্তন দেখিবলৈ পোৱা গৈছে সলনি হ'ব পাৰে ৰন্ধন গেছৰ মূল্য এ টি এমৰ টকা ওলোৱাৰ ক্ষেত্ৰতো আহিব নতুন নিয়ম গুগল পে' ফোনপে'ৰ ক্ষেত্ৰতো সলনি হ'ব বহু নিয়ম গুগল পে' বা ফোন পে'ৰ ক্ষেত্ৰতো বহু নিয়ম সলনি কৰা হ'ব ত্ৰিছ জুনৰ পৰা ইউ পি আই লেনদেনত সলনি হ'ব বহুকেইটা নিয়ম আৰু ত্ৰিছ জুনৰ পৰাই অৰ্থাৎ কালিৰ দিনটোৰ পৰাই ইউ পি আই পে'মেণ্টত বহুকেইটা নিয়ম সলনি কৰা হৈছে এন পি চি আই ঘোষণা কৰিছিল বহুকেইটা নতুন নিয়ম ধনৰ লেনদেনৰ সময়ত ধন লাভ কৰা একাউণ্টৰ গৰাকীৰ প্ৰকৃত নাম কি সেয়া এতিয়া উপলব্ধ হ'ব এতিয়া যদি আপুনি ছেভ কৰি ৰাখিছে এটা নম্বৰ আন এটা নামত কিন্তু সেই নামটো যিহেতু পূৰ্বতে গুগল পে'ত দেখুওৱা গৈছিলে কিন্তু এতিয়াৰে পৰা সেই ছেভ কৰা নামটো নাহিব এতিয়াৰে পৰা যি প্ৰকৃত নাম একাউণ্টত ছেভ থাকে একাউণ্ট খোলোতে যি নাম ছেভ থাকে সেই নামেৰেহে আহিব গুগল পে' কিয়নো যিহেতু ধন লাভ কৰা লোকজনৰ বেংক একাউণ্টত থকা নামহে এতিয়া দেখা পোৱা যাব আৰু এনেধৰণৰ কেলেংকাৰী বহুতো সংঘটিত হয় যাৰ বাবে এয়া বিশেষ এতিয়া নিয়ম সলনি কৰা হৈছে লেনদেনত হোৱা যি দুৰ্নীতি সেই দুৰ্নীতি ৰোধৰ বাবেই অনা হৈছে এই বিশেষ নিয়ম আৰু এতিয়াৰে পৰা গেছৰ দামৰ ক্ষেত্ৰতো আহিব কঠোৰ নিয়ম ৰন্ধন গেছৰ দাম নিৰ্ধাৰিত মূল্যত মূল্যতকৈ এটকাও বেছি ল'ব নোৱাৰিব ৰন্ধন গেছ বুকিং কৰাৰ পিছত মেছেজ আহিছেনে নাই সেয়া নিশ্চিত কৰক আৰু চিলিণ্ডাৰ ডেলিভাৰী দিয়াৰ সময়তো আপুনি দিব লাগিব ডি এছ চি নম্বৰ লগতে এতিয়াৰে পৰা আপুনি যদিহে তৎকালীন টিকেট বুক কৰে তেন্তে আপুনি দিব লাগিব অ' টি পি আৰু অ'টিপিৰ জৰিয়তে আপুনি সেই টিকেট বুক কৰিব পাৰিব